হেল্ল' ফ্ৰেণ্ড, নমস্কাৰ বন্ধুসকল। গোস্বামী ইলেক্ট্ৰনিক্সলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ আনিছোঁ এটা সুন্দৰ ভিডিঅ' কণ্টেণ্ট, যিটো বস্তুৰ সহায়ত আমি অতি কম সময়তে সহজে গৰম পানী ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াক ইমাৰশ্যন হিটাৰ বা গিজাৰ যি বুলি নকওক কিয়, ইয়াক আমি আমাৰ সুবিধা অনুযায়ী কিটচেন বাথৰুম আদিত ফিট কৰি সহজে সুবিধা ল'ব পাৰোঁ। মোৰ ভিডিঅ'টো কিন্তু ফেক নহয়, সকলো সঁচা। বনাব পাৰিলে কিন্তু সঁচাকৈ মজা। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মাত্ৰ 1 ছেকেণ্ড, আপোনাৰ একো খৰচ নাই, লোকচানো নাই। আপোনালোকৰ লাইক, কমেণ্ট, ছাবস্ক্ৰাইবে যদি কাৰোবাৰ উপকাৰ বা সহায় কৰিব পাৰে, সেয়া নিশ্চয় আপোনালোকৰে মহানুভৱতা। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো বনাবলৈ যিখিনি সামগ্ৰী লাগে বা কম্পনেণ্ট লাগে মই দেখুৱাই দিছোঁ। এইডাল হিটাৰ এলিমেণ্ট, এইডাল পানী গৰম কৰা, এইডাল থাৰ্মষ্টেট, এইডাল এলিমেণ্ট, এইডাল PVC পাইপ, এইটো PVC পাইপৰ কেপ, মানে সাঁফৰ হিচাপে আমি ব্যৱহাৰ কৰিম এইটো, আৰু দুটা ইণ্ডিকেটৰ, দুটা ৰেজিষ্টেঞ্চ 100K বা 200K ল'ব পাৰি। এইডাল হৈছে থাৰ্মষ্টেট, এইডাল অট'কাট। ইয়াক কিমান সময়লৈকে পানীটো গৰম কৰিব পাৰি তাক এই কিটোৰ সহায়ত এইটো ইয়াত এডজাষ্ট কৰিব পাৰি। ইয়াত কিমান ডিগ্ৰী চেণ্টিগ্ৰেডত পানীটো গৰম কৰিব সেইটো লিখা আছে। ইয়াত 35, 25, 65, 55, 75 এনেকৈ লিখা আছে। আপুনি কিমান সময়লৈকে গৰম কৰিব এইটো এই কিটো পকাই এডজাষ্ট সিমানত ৰাখি দিলেই সেই সময়ত পানীটো অট'কাট হ'ব। ইয়াৰ কাম ইমানেই। এনেকুৱা সাঁফৰ দুটা লাগিব। এইডাল এলিমেণ্ট বা ইমাৰশ্যন, এইডাল ৰড বুলিও কয়। গতিকে সামগ্ৰী ইমানেই। এইখিনি হ'লেই আমি ৱাটাৰ হিটাৰটো বনাব পাৰিম। এতিয়া আমি PVC পাইপত এনেকৈ মাৰ্কিং কৰিম। মাৰ্কিং কৰি এইটো জোখত মাৰ্কিং কৰি ইয়াত চিন দিম। চিন দি পেলাই ইয়াত হোল কৰিব লাগিব, মানে ফুটা কৰিম। এতিয়া আমি এনেকৈ ওপৰে তলে দুটা ফুটা উলিয়াব লাগিব। ইয়াত আমি PVC এলটো বঢ়াব লাগিব। আমি এতিয়া ইয়াত PVC এলটো লগালোঁ। তলত পাইপ অকণমানো দি দিলোঁ, যাতে আমি ইয়াত আকৌ পাইপ লগাই পেলাই টেপৰ পৰা আমি পানী ইয়ালৈ যাব পৰা কৰিব পাৰিব লাগিব। ইয়াত PVC চিমেণ্টৰ দ্বাৰা এইটো ফিক্স কৰি দিব লাগিব। পানী লিক নকৰাকৈ ধুনীয়াকৈ লগাই দিব লাগিব। এইবোৰ বস্তু হাৰ্ডৱেৰ ষ্ট'ৰতে সকলো পাব। এইটো কেপ ইয়াত এটা সাঁফৰ হিচাপে তলৰ ওপৰে দুটা লগাব লাগিব ভালকৈ, যাতে পানী লিক নকৰে। এমচিলৰ সহায়তো কৰিব পাৰে বা এই PVC চিমেণ্ট আঠাৰ দ্বাৰাও কৰিব পাৰে। যি সুবিধা হয় তেনেকৈ কৰি ল'ব পাৰি। এই জইণ্টবিলাক আমি এমচিলৰ দ্বাৰা ধুনীয়াকৈ টাইট কৰি দিব লাগিব। এমচিলৰ যাতে পানী লিক নকৰে। পানী লিক কৰিলে আমাৰ কাম নহ'ব। গতিকে আমি এমচিলৰ সহায়ত ধুনীয়াকৈ এইটো পানী নোহোৱাকৈ চিল কৰি দিম। দুইটা ইয়াতো মুঠতে আপোনালোকৰ যেনেকৈ সুবিধা তেনেকৈয়ে কৰি ল'ব।
মুঠতে পানী লিক নকৰিলেই হ'ব। বন্ধুসকল, আমাৰ কাম প্ৰায় শেষ হৈ আহিল। এইটো PVC পাইপ ধুনীয়াকৈ ৰং কৰি দিলোঁ, ইয়াত তেল লগালোঁ। এতিয়া আমাৰ সুন্দৰকৈ ৱাটাৰ হিটাৰ হিচাপে আমি ব্যৱহাৰ কৰিব পাৰিম। ইয়াৰ পিছত আমি সা সৰঞ্জামখিনি এই সাঁফৰ তলত বহুৱাই পেলাই পিছত মই আকৌ দেখুৱাই আছোঁ। এতিয়া আমি কানেকশ্যন আৰম্ভ কৰোঁ। এইডাল মেইন কেবুলৰ পৰা আহি প্ৰথমে থাৰ্মষ্টেটৰ যিকোনো এটা পইণ্টত কানেকশ্যন কৰিব লাগিব। এইটো কানেকশ্যন, এইটো ফাৰ্ষ্ট ইয়াত কানেকশ্যন কৰি দিলেই হ'ব। এইটো ইয়াত কানেকশ্যন কৰিলোঁ। ফাৰ্ষ্ট এইটো কেবুলৰ পৰা থাৰ্মষ্টেটৰ এটা পইণ্টত, আকৌ থাৰ্মষ্টেটৰ ইটো পইণ্টৰ পৰা আহি হিটিং এলিমেণ্টৰ যিকোনো এটা পইণ্টত দিব লাগিব। তাৰপিছত এইডাল দি লগাই লওঁ। এইডাল হিটিং এলিমেণ্টৰ যিকোনো এটা পইণ্টত কানেকশ্যন কৰিলেই হ'ব। তাৰপিছতে মেইন লাইনৰ কেবুলডালৰ এডাল ৱাই কেবুল এই এলিমেণ্টৰ যিকোনো এটা পইণ্টত নিউট্ৰেলডাল ডাইৰেক্ট ইয়াত দিব। ফেজডাল থাৰ্মষ্টেটৰ পৰা ওলাই আকৌ হিটিং এলিমেণ্টৰ আনটো পইণ্টলৈ যাব। এইটোৱে কানেকশ্যন। এইডাল ৱাই আৰ্থিং হিচাপে ৰাখিছোঁ। এই এলিমেণ্টৰ আমি যিখিনি নট ফিট কৰোঁ, স্ক্ৰু বা নট যি ফিট কৰোঁ, তাৰ পৰা এডাল ৱায়াৰ আৰ্থিং হিচাপে ব্যৱহাৰ কৰিলেই হ'ব। এটা আৰ্থিংডাল প্ৰয়োজনীয় বস্তু। মুঠতে এটাই মনত ৰাখিলেই হ'ল, মেইন লিডডালৰ মেইন কেবুলডালৰ পৰা ফেজ লাইনটো প্ৰথমে থাৰ্মষ্টেটত সোমাব, থাৰ্মষ্টেটৰ পৰা ওলাই আকৌ হিটিং এলিমেণ্টৰ এটা পইণ্টলৈ যাব। আৰু হিটিং এলিমেণ্টৰ আনটো পইণ্ট এই কেবুলৰ নিগেটিভ পইণ্টটো ইয়াত কানেকশ্যন কৰিব লাগিব। নিগেটিভডাল এটা পইণ্টত আৰু থাৰ্মষ্টেটৰ পৰা ওলোৱা ফেজডাল এটা পইণ্টত কানেকশ্যন ইমানেই। তাৰপিছতে ইয়াৰ পৰা ইণ্ডিকেটৰ আমি কানেকশ্যন কৰিব লাগিব, সেইটো দেখুৱাইছোঁ। এইকেইটা ইণ্ডিকেটৰ আমি এটা ৰেড আৰু এটা গ্ৰীণ ইণ্ডিকেটৰ লৈছোঁ, লেড। ইয়াত ৰেজিষ্টেঞ্চ লগাই লৈছোঁ। এইটো নিগেটিভ দুইডাল একেলগ কৰিছোঁ। এইডাল ৰেড LED-টো ডাইৰেক্ট কানেকশ্যনত দিব লাগিব, লাইন পোৱাৰ লগে লগে সি জ্বলিব। আৰু গ্ৰীণ LED-টো থাৰ্মষ্টেটত এই পইণ্টটোত দিব লাগিব। থাৰ্মষ্টেটৰ এই পইণ্টটোত দিলেও হ'ব বা হিটিং এলিমেণ্টৰ এই পইণ্টটোত দিলেও হ'ব। যেতিয়া এই থাৰ্মষ্টেট অফ হৈ যাব তেতিয়া এই গ্ৰীণ লাইটটো অফ হৈ যাব। পানী গৰম হোৱাৰ পিছত ই অফ হৈ যাব অট'মেটিক, আৰু ৰেড লাইটটো জ্বলিয়ে থাকিব। এতিয়া কানেকশ্যনটো মই দেখুৱাইছোঁ। মই তথাপিও চাৰ্কিট ডায়েগ্ৰামটো দি দিম, LED কানেকশ্যনো ধৰিব পাৰিব। এতিয়া মাজৰ নিগেটিভডাল তেনেকৈ কেবুলৰ নিগেটিভ পইণ্টত জইন কৰিলেই হ'ব। অতি সহজ কাম, একো দিগদাৰ নাই, পুটুককৈ কৰিব পাৰিব। ইয়াৰ পিছত আমি PVC পাইপত ফিট কৰি আমি সুন্দৰকৈ বনাম। এয়া PVC পাইপত আমি ঘূৰণীয়াকৈ এখন সাঁফৰ হিচাপত কাটি ইয়াত আমি এলিমেণ্টডাল বহুৱালোঁ। এমচিলৰ সহায়ত ইয়াত ফুটাবিলাক আমি বন্ধ কৰি দিব লাগিব। এইডাল থাৰ্মষ্টেট ইয়াত বহুৱাম, যদিও এই এলিমেণ্টডালত এটা ফুটা থাকে থাৰ্মষ্টেটৰ, কিন্তু তাত নবহুৱা আমাৰ সুবিধাৰ কাৰণে মই প্লাষ্টিকৰ সাঁফৰখনৰ বেলেগে ফুটা কৰি লৈছোঁ। ইয়াতে বহুৱাবলৈ সুবিধা হ'বৰ কাৰণে তেনেকৈও বহুৱাই ল'ব পাৰিব, বা কোনোবাই অসুবিধা পালে ইয়াত থাৰ্মষ্টেটডাল এই এলিমেণ্ট হিটাৰৰ ইয়াত এটা ফুটা থাকে, তাত বঢ়াই দিলেও হ'ব। এয়া বন্ধুসকল, আমি এয়া বেচিনৰ ওচৰতে মই এইটো ৱালত ফিট কৰিলোঁ। টেপৰ পৰা এইডাল পাইপ ইয়াত আহি সোমালে, এইটো টেপ খুলিলেই ইয়ালৈ পানী যাব।
আৰু পানী গৰম হৈ এইফালে এইডাল লগাই দিছোঁ দীঘলকৈ, যাতে পানীটো ওপৰৰ পৰা নপৰে। ইয়াত পানী ধুনীয়াকৈ বেচিনত পৰাকৈ এইডাল লগাই দিছোঁ, PVC পাইপ এডাল। এতিয়া আমি ছুইচ অন কৰিম, ছুইচ অন কৰি ইয়াত পানী গৰম কৰিম। এয়া ছুইচ আমি লাইন দিলোঁ, লাইনত এয়া গ্ৰীণ ইণ্ডিকেটৰ ৰেড ইণ্ডিকেটৰ দুয়োটাই জ্বলিছে। যেতিয়ালৈকে পানী গৰম নহয় তেতিয়ালৈকে এই গ্ৰীণ ইণ্ডিকেটৰ জ্বলিয়ে থাকিব। যেতিয়া গৰম হ'ব আমি থাৰ্মষ্টেটত যেনেকৈ আমি এডজাষ্ট কৰি থৈছোঁ সিমান সময়ত বন্ধ হৈ যাব। বন্ধ হৈ গ'লে অকল ৰেড লাইট জ্বলিব। আমি তেতিয়া গ্ৰীণ লাইট অফ হ'লে আমি গম পাম যে আমাৰ পানী গৰম হ'ল। বা লাহে লাহে খুলি থাকিলে এতিয়াও আমি অকণমান গৰম পাম। দেখুৱাই দিছোঁ। এয়া পানী গৰম হ'ল, গ্ৰীণ ইণ্ডিকেটৰ অফ হ'ল, এতিয়া ৰেড ইণ্ডিকেটৰ জ্বলি আছে। এতিয়া আমি পানী কিমান গৰম হ'ল চাওঁ। বন্ধুসকল, পানী তিনিটা গৰম হ'ল, এয়া দেখিছোঁ এয়া ধোঁৱা ওলাইছে। গতিকে আমি অতি নিমিষতে এইটো গৰম কৰি ল'ব পাৰোঁ। চুইচ দিলেই তৎক্ষণাত আমি গৰম পানী ইয়াৰ পৰা ব্যৱহাৰ কৰিব পাৰোঁ। বন্ধুসকল, আজিলৈ ইমানেই। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বেল আইকনটো অন কৰি দিব, যাতে নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকে। ধন্যবাদ। জয় আই অসম।